নমস্কাৰ বন্ধুসকল, আপোনাক আকৌ এবাৰ স্বাগতম জনাইছোঁ। ইতিমধ্যে অতিকৈ গুৰুত্বপূৰ্ণ নোটিছ আহিছে অসম চৰকাৰৰ পলিটিকেল ডিপাৰ্টমেণ্ট ফালৰ পৰা, আৰু এইটো অসমবাসীৰ কাৰণে বেয়া খবৰ বুলি ক'ব পাৰি। কাৰণ আজিৰ পৰা অহাকালি অৰ্থাৎ সম্পূৰ্ণ 24 ঘণ্টালৈকে অসমৰ 10খন জিলাত ইণ্টাৰনেট সেৱা সম্পূৰ্ণকৈ বন্ধ কৰি দিয়া হ'ব। তেওঁলোকে যিকোনো কাষ্টমাৰ হ'ব পাৰে, এয়াৰটেল, এয়াৰচেল, BSNL, ভোডাফোন, আইডিয়া, জিঅ', যিকোনো হ'ব পাৰে, সকলোৰে ইণ্টাৰনেট সেৱাটো বন্ধ কৰি দিয়া হ'ব। আৰু কোন কোন জিলাত ইণ্টাৰনেট সেৱা সম্পূৰ্ণকৈ বন্ধ কৰি দিয়া হ'ব আপুনি ইয়াত চাব পাৰিব। ইয়াত উল্লেখ কৰা হৈছে 7 PM to 7 PM অহাকালি 12 ডিচেম্বৰ। ইয়াত জিলাসমূহৰ নাম হৈছে লখিমপুৰ, ধেমাজি, তিনিচুকীয়া, ডিব্ৰুগড়, চৰাইদেউ, শিৱসাগৰ, যোৰহাট, গোলাঘাট, কামৰূপ মেট্ৰ' আৰু কামৰূপ ৰুৰেল। এইখিনি জিলাসমূহত ইণ্টাৰনেট সেৱাসমূহ সম্পূৰ্ণকৈ বন্ধ কৰি দিয়া হ'ব। চ' এইটো আছিল খবৰ। ধন্যবাদ।